নমস্কাৰ। ভাৰতৰ অমূল্য ৰত্নস্বৰূপ ৰতন টাটাৰ বিষয়ে আপুনি বহুত কথা নিশ্চয় শুনিছে, কিন্তু আপুনি জানেনে তেওঁৰ আটাইতকৈ বিশ্বাসী বন্ধু কোন হয়? তেওঁ হ'ল শান্তনু নাইডু, এক এনেকুৱা নাম যি ৰতন টাটাৰ একেবাৰে বিশ্বাসী বন্ধু আৰু সহায়ক বুলি জনা যায়। তেওঁ আছিল একেধাৰে এজন সমাজসেৱক, পশুপ্ৰেমী, লেখক আৰু যুৱ উদ্যমী। শান্তনুৱে সমাজত এক সকাৰাত্মক পৰিৱৰ্তন অনাৰ কাম কৰি আহিছে। তেওঁৰ কাহিনী প্ৰেৰণাৰ উৎস। তেওঁৰ সফলতাৰ কাহিনীত বন্ধুত্ব, সমাজসেৱা আৰু ব্যৱসায়ৰ পৃথিৱীৰ বহু সফলতা তথা মাইলৰ খুঁটি চুই যোৱাৰ উদাহৰণ আছে। 1993 চনত পুনেৰ এক তেলেগু পৰিয়ালত শান্তনু নাইডুৰ জন্ম হৈছিল। তেওঁ নিজৰ বয়সৰ সকলোতকৈ কিছু পৃথক আছিল। আজি 31 বছৰ বয়সত তেওঁ ব্যৱসায়ৰ জৰিয়তে, সমাজসেৱাৰ জৰিয়তে আৰু বিশেষত ৰতন টাটা মহোদয়ৰ লগত বন্ধুত্বৰ জৰিয়তে এক সুকীয়া পৰিচয় দাঙি ধৰিছে। শান্তনু নাইডু কেৱল ব্যৱসায়ৰ সফলতাৰ বাবেই জনাজাত নহয়, সমাজৰ প্ৰতি তেওঁৰ সংবেদনশীলতা বাবেও তেওঁক বিশেষভাৱে জনা যায়। পশুপ্ৰেম আৰু সমাজসেৱাৰ প্ৰতি তেওঁৰ যি প্ৰবল ইচ্ছা আছিল, তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ মটপোজ নামৰ এক সংস্থাৰ জন্ম দিছিল। এই সংস্থাই ৰাস্তাত অলিয়ে গলিয়ে ঘূৰি ফুৰা কুকুৰবিলাকক সহায় কৰিছিল। আৰু এই কথা শুনাত অলপ আচহুৱা যেন লাগিলেও 86 বছৰীয়া ৰতন টাটা আৰু 31 বছৰীয়া শান্তনু নাইডুৰ মাজত ইমান গভীৰ বন্ধুত্ব কেনেকৈ হ'ল? শান্তনু আৰু ৰতন টাটাৰ পৰিচয় ঘটিছিল 2014 চনত। শান্তনুৰ সংস্থা মটোপোজে ৰাস্তাত ঘূৰি ফুৰা কুকুৰৰ বাবে এক বিশেষ কলাৰৰ ব্যৱস্থা কৰিছিল য'ত ৰিফ্লেক্টৰ লাগি থাকে, আৰু ফলস্বৰূপে তীব্ৰবেগী বাহনৰ পৰা কুকুৰবিলাক ৰক্ষা পৰিছিল। এই চিন্তাই ৰতন টাটাক আকৰ্ষণ কৰিলে, কিয়নো শান্তনুৰ দৰে ৰতন টাটাও আছিল পশুপ্ৰেমী। আৰু এনেদৰেই দুয়োৰ মাজত এই বন্ধুত্ব গঢ় লৈ উঠে। আৰু পাছত তেওঁ শান্তনুক তেওঁৰ সাধাৰণ বা জেনেৰেল মেনেজাৰ হিচাপে তেওঁ টাটা গ্ৰুপত অন্তৰ্ভুক্ত কৰে। নতুন এণ্টাৰপ্ৰিনিয়ৰশ্বিপবিলাকক তেওঁ প্ৰতিনিধিত্ব কৰে। আৰু এই নিজতকৈ 55 বছৰ সৰু শান্তনু আৰু ৰতন টাটাৰ যি বন্ধুত্বই সমাজত এক নিদৰ্শন দাঙি ধৰিছে। আৰু এই বিশ্বাসী অতি প্ৰিয় বন্ধুজনৰ মৃত্যুত শান্তনু এক আৱেগিক পোষ্ট তেওঁ নিজৰ লিংকডইন একাউণ্টত লিখিছে যে জীৱনৰ বাকীচোৱা সময় এই বন্ধুত্বৰ সোণহেৰীয়া স্মৃতিবিলাক লৈ তেওঁ জীয়াই থাকিব। এই বন্ধুত্বৰ মূল্য কেৱল চকু পানীৰেহে দিব পাৰি। আমিও আশা কৰোঁ এই বন্ধুত্ব চিৰযুগমীয়া হৈ থাকক। আজিলৈ আহোঁ, ধন্যবাদ।